সাইড করে সাইড করে
live with you. Sidecore, sidecore, then sidecore. Sidecore. Luego, luego, side que te quiero. Voy a decir, ¿qué va a decir policía? ¿Qué va a decir? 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 ¿Qué আজি পূজাটো ইতিয়াৰ পৰা নহয় অতীতৰ বহুত পুৰণা নিয়ম নীতি বুঢ়া
ভুলি বিলাকে আগতে কৰি লৈ কাৰণে আমি ইতিয়াও এই পৰবটো মানি আছো ইয়াৰ পৰা আমাৰ ৰাইজৰ বহুত শান্তিয়ে আমাৰ মনত পাওঁ ইয়ে আমাৰ ডাঙৰ উৎসৱ এই এই নাম নাম হ'ল মা ভগৱতী ইয়াতে আমাৰ বহুতকেইটা আছে শিৱ বাবাও আমাৰ ইয়াৰ দেউধানি উঠে কালি কিবা ভগৱতীও আছে লগতে বৰমানী কালি আৰু আই ঠাকুৰণী লগতে ধৰ্ম হাতী কৰি এই পূজাখন কৰা হয়।